नमस्कार सहज आखल चेनेल टुले स्वागतम जानाइछो। मय आजि अति सहजे आरो कम समय बनाबो परा खासी मांगो रेसिपी एटा बनाय देखाम। तार कारणे लागिबो मु अमिता। अमिता दि मय खासी मांगो बनाम। अमिता जेहेतु एटा खार थाके, हे खारटु मांगखिनि खिजात सहाय करिबो। ए तार कारणे अमिता लैछो खासी मांगो। तार कारणे पियाज लैछो, आदा नहरु पेस्ट, पियाज, आलू और कैसा जलकिया फाल अमिताटको मैं एफाल कटि ललो। कटि लै पे मैं इनेक रुकी लम तक सर सरक कदकस कर लम सानी भल हम और पटक सीजी जा मांगर इनेक मैं कर ललो। মাংসখিনি ললো এতিয়া মই তাতে মই পিঁয়াজ দিলো, সৰুকে কাটি থোৱা পিঁয়াজ, আদা নহৰু পেষ্ট দুচামচ দিছোঁ, কেঁচা জলকীয়া দিছোঁ চাৰি পাঁচটামান ফালি, আলুখিনিও দি দিছোঁ, নিমখ দি দিছোঁ এক চামচ আৰু মই পিছত নিমখ নিদিওঁ, হালধি দিছোঁ এক চামচ, জিৰা গুড়া দিছোঁ দুই চামচ, তাৰপৰা ধনিয়া গুড়া দিছোঁ দুচামচ আৰু জলকীয়া গুড়া দুচামচ দিছোঁ, লং ইলাচি আৰু দালচেনি দি দিছোঁ একেবাৰে দি তাত মই ৰুকি থোৱা অমিতাখিনিও দি দিছোঁ। দি মই গোটেইখিনি এতিয়া সানি ল'ম ধুনীয়াকৈ চামুচেৰে সানিছোঁ। হাতেদি সানি ল'ব পাৰিলে আৰু ভাল, ভালকৈ মাখি ল'লে। তাতে এতিয়া মই মিঠাতেল দি দিছোঁ, মিঠাতেলো একেবাৰে দি দিছোঁ আৰু দিবলৈ নালাগে। গোটেইখিনি একেবাৰে সানি ভালকৈ সানি ললোঁ। লৈ পেলাই এইখিনি মই এতিয়া ঢাকন মাৰি আধা ঘণ্টাৰ কাৰণে ৰেষ্ট দিম। আধা ঘণ্টাৰ কাৰণে থৈ দিয়াৰ পিছত মই এখন কেৰাহী পাতিছোঁ, লোহাৰ কেৰাহী, তাতে গৰম হ'ব দিছোঁ আৰু এতিয়া মই কেৰাহীত তেল চেল একো নিদিওঁ, সেইখিনি মই ইয়াতে দি দিছোঁ। এইখিনি এতিয়া মই লাহে লাহে কম জুইত মানে সিজাম আৰু একো দিব নালাগে, সবখিনি দিয়াই আছে। কম জুইত মই ঢাকন মাৰি পেলাই প্ৰায় 10-15 মিনিটমান সিজাম। 10-15 মিনিটমানৰ পিছত ঢাকনিখন দাঙি দি তাৰপিছত অলপ লৰাই দিম। এতিয়া তাৰপৰা চব পিঁয়াজ আৰু অমিতা আৰু যি যি মচলা দিয়া হৈছিলে সেইবিলাকৰ পৰা পানী ওলাই গৈছে। পানী ওলাই মাংসখিনি সিজিছে লাহে লাহে, একদম জুইডাল কমকৈ দি থ'ব লাগে, লাহে লাহে সিজি থাকিব। তাৰপিছত আকৌ ঢাকনা মাৰি দিম মই 15 মিনিটমানৰ কাৰণে। আকৌ উঠাই পেলাই ইয়াত দেখিছে কি ধুনীয়াকৈ কম নিজৰ নিজে হৈ আছে, সেইখিনি একো কৰিব লগা হোৱা নাই, খালি ঢাকন মাৰি মাজে মাজে লৰাই আছোঁ মই। মই গৰম মচলা এক চামচ দি দিছোঁ, ধুনীয়া গ্ৰেভি হৈ গৈছে আৰু মাংসখিনিও প্ৰায় সিজি গৈছে। অমিতাই ধুনীয়াকৈ সিজাই দিলে আৰু এতিয়া এয়া প্ৰায় হৈ গ'ল, মাংসখিনি ধুনীয়া জোখত হৈ গৈছে। একো কৰিব নালাগে, খালি মাজে মাজে ঢাকন মাৰি লৰাই থাকিলেই হ'ল। এতিয়া নমাই দিলোঁ মই, আধা ঘণ্টাত ধুনীয়াকৈ তৈয়াৰ হৈ যায় মাংস, খাচী মাংস, আৰু খাবলৈ বহুত সোৱাদ হয়। ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ।